এয়া হৈছে নেক্সট ডেৰ দৃশ্য। আমি চাহ পানী খাই চেক আউট কৰিবলৈ ওলাই আহিলোঁ। তাৰপিছত কিছু দূৰত গৈ আমি ব্ৰেকফাষ্ট কৰিলোঁ আৰু আমি ব্ৰেকফাষ্ট কৰি আহিলোঁ। এয়া হৈছে আমাৰ হোমষ্টেটো পাৰ কৰি আগুৱাই আমি ব্ৰেকফাষ্ট কৰিব গৈছিলোঁ, গতিকে হোমষ্টেৰ আগেৰে আকৌ আহিব লগা হ'ল। চেৰাপুঞ্জীৰ চবতকৈ ধুনীয়া আৰু ইম্পৰ্টেণ্ট বস্তুটোৱে হ'ল তাৰে ৰাস্তা আৰু তাৰ চিনাৰীবোৰ। লগতে তাতে বহুতো ৱাটাৰফলছ আছে। বিশেষ এটি অসুবিধাৰ কাৰণে আমি ৱাটাৰফলছ বা তেনেকুৱা খোজকাঢ়িব লগা জেগাবোৰ চাব পৰা নাই। মোৰ পাপাৰ এটা এক্সিডেণ্টৰ বাবে তেওঁ ভালকৈ খোজকাঢ়িব পৰা নাছিল, সেইকাৰণে যাব পৰা নাই। এয়া আমি সেইকাৰণে ৰাস্তাই ফুৰি গৈ আছিলোঁ।